নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আসাম ষ্টাডি চেণ্টাৰ নামৰ ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ। আমাৰ অফিচিয়েল যিটো ৱেব এড্ৰেছ হৈছে, ব্লগৰ এড্ৰেছ হৈছে www.assamstudy.com। এই অফিচিয়েল ব্লগ আৰু তথা এই ইউটিউব চেনেলটোৰ যোগেদি আমি তোমালোকলৈ আগবঢ়াই আনিছোঁ বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হ'ব পৰাকৈ, তোমালোকৰ সহায় হ'ব পৰাকৈ বিভিন্ন ধৰণৰ সমলসমূহ, বিভিন্ন বিষয়ৰ সমলসমূহ। আজি ঠিক তেনেদৰে তোমালোকে নিশ্চয় জানা, আমাৰ এই ইউটিউব চেনেলটো ইতিমধ্যে আগন্তুক অসমত অনুষ্ঠিত হ'বলগীয়া এল পি আৰু ইউ পি টেট পৰীক্ষাৰ বাবে ছিৰিজ আকাৰে আমি কিছুমান প্ৰশ্ন তোমালোকলৈ আগবঢ়াই আনি আহিছোঁ। ইতিমধ্যে আমি এই ইউটিউব চেনেলটোৰ ছিৰিজ ওৱান ইতিমধ্যে তোমালোকৰ বাবে আগবঢ়ালোঁ, য'ত আমি সম্পূৰ্ণ 100টা প্ৰশ্ন লৈ আনিছিলোঁ তোমালোকৰ পৰীক্ষাত সহায় হ'ব পৰাকৈ। আজি আমি আসাম টেট চলিউশ্যন ছিৰিজ টু, দুই নম্বৰ ছিৰিজটো তোমালোকৰ বাবে আগবঢ়াই লৈ আনিছোঁ। সম্পূৰ্ণ পেডাগগি বা শিক্ষণ বিজ্ঞানৰ ওপৰত এই বিষয়বিলাক আমি সামৰি লৈছোঁ। সম্পূৰ্ণ 100টা প্ৰশ্ন তোমালোকৰ সহায় হ'ব পৰাকৈ ইয়াত আমি আগবঢ়াই লৈ আহিছোঁ। আমাৰ www.assamstudy.com এই যিটো ব্লগ এড্ৰেছ বা আমাৰ যিটো ৱেবছাইট, তাত গুচি গ'লেও তোমালোকে এইবিলাক পাবা, নতুবা এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই সম্পূৰ্ণ আমাৰ ব্লগৰ এড্ৰেছ তথা এই যিটো পোষ্ট, এই পোষ্টটোৰ এড্ৰেছটোৰ লিংক আমি দি দিছোঁ। ইয়াত তোমালোকে ক্লিক কৰি ডাইৰেক্টলি পোষ্টটোলৈ যাব পাৰিবা, নহ'লে আমাৰ যিটো অফিচিয়েল ৱেবছাইট www.assamstudy.com গুচি গ'লে তোমালোকে এই যিটো পোষ্ট, এই ছিৰিজটোৰ প্ৰশ্নবিলাক তোমালোকে লাভ কৰিবা। সম্পূৰ্ণ 100 প্ৰশ্ন আমি তোমালোকৰ বাবে আগবঢ়াই লৈ আনিছোঁ। এই প্ৰশ্নখিনি তোমালোকে পাবৰ কাৰণে যেতিয়া পোষ্টটো পাবগৈ, পোষ্টটোৰ তলত তোমালোকে ৰিড মোড দেখিবা। এই ৰিড মোড ক্লিক কৰাৰ লগে লগে তোমালোকৰ সন্মুখ সম্পূৰ্ণ প্ৰশ্নবিলাক ওলাই গৈছে। শিক্ষণ বিজ্ঞান পেডাগগীৰ ওপৰত আমি আজি যিটো ছিৰিজটো, এই দুই নম্বৰ ছিৰিজত আমি 100 প্ৰশ্ন তোমালোকৰ বাবে আগবঢ়াই লৈ আনিছোঁ। আশা কৰিম যে আগন্তুক যিটো অসমত এল পি বা ইউ পি টেট পৰীক্ষা অনুষ্ঠিত হ'ব, এই টেট পৰীক্ষাত তোমালোকৰ এই প্ৰশ্নবিলাকে যথেষ্ট সহায় হ'ব আৰু আমি বিভিন্ন অভিজ্ঞ ব্যক্তিৰ দ্বাৰা এই প্ৰশ্নসমূহ প্ৰস্তুত কৰিছোঁ, যাতে তোমালোকৰ পৰীক্ষাত সহায় হয়। গতিকে তোমালোকক মই এই ভিডিঅ'টোলৈ যোৱাৰ আগতে পুনৰবাৰ অনুৰোধ জনাইছোঁ, এই ভিডিঅ'টো তোমালোকে যদি চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে, তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা আৰু লাইক কৰা, আৰু এই যিটো পোষ্ট, এই পোষ্টটো যিমান পৰা সিমান বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰা, যাতে যিবিলাক তোমালোকৰ বন্ধু বা বান্ধৱীয়ে পৰীক্ষাত অৱতীৰ্ণ হ'ব বিচাৰিছে তেওঁলোক যাতে উপকৃত হয়। আৰু লগতে এই ভিডিঅ'টোৰ কমেণ্ট বক্সত মই তোমালোকৰ পৰা কমেণ্ট আশা কৰিম। আৰু যদি তোমালোকক কিবা আন বিষয়ৰ ওপৰত প্ৰশ্ন লাগে বা আন যদি এই পেডাগগীৰ ওপৰত যদি আৰু যদি প্ৰশ্ন লাগে বা আন যিকোনো ধৰণৰ যদি সহায় লাগে তোমালোকৰ টেট পৰীক্ষাৰ কাৰণে, তোমালোকে এই ভিডিঅ'টোৰ তলৰ যদি কমেণ্ট বক্সত ক্লিক কৰিবা আৰু অনাগত সময়ত আমি তোমালোকে বিচৰা ধৰণেৰে এই বিষয়বিলাক আমি লৈ আনিবলৈ চেষ্টা কৰিম। আজি যিটো পেডাগগী, এই 100টা প্ৰশ্ন প্ৰথমতে আমি উল্লেখ কৰিছোঁ যে শিক্ষণ পদ্ধতিত প্ৰাকৃতিক ভাষা আহৰণ কি। আমি 4টা অপশ্যন দিছোঁ, শুনা কোৱা পঢ়া লিখা, কোৱা শুনা পঢ়া লিখা, লিখা পঢ়া শুনা কোৱা, বা এটা নহয় শুদ্ধ উত্তৰটো হৈছে 1 নম্বৰটো, শুনা কোৱা পঢ়া লিখা। 2 নম্বৰ আমি দিছোঁ, বিজ্ঞান আৰু ব্যাকৰণৰ নীতি নিয়ম শিকাবৰ বাবে উৎকৃষ্ট পদ্ধতিটো কি, আগমন বিধি, নিগমন বিধি, ক আৰু খ দুয়োটাই বা ওপৰৰ এটাও নহয়। শুদ্ধ উত্তৰ আমি দি দিছোঁ ঘ, ওপৰৰ এটাও নহয়। আধুনিক পেডাগগীৰ বাটকটীয়া হৈছে কোন, হাৰ্বাৰ্ট, প্লেটো, এৰিষ্টটল, ৰুছো। 4টা অপশ্যন আছে, শুদ্ধ উত্তৰ হৈছে ৰুছো। ছাত্ৰ ছাত্ৰীৰ বাবে উৎকৃষ্ট পাঠ্যক্ৰম সেইটো যাৰ দ্বাৰা, 4টা অপশ্যন দি দিয়া হৈছে, সামাজিক প্ৰয়োজন হ'ব পাৰে, ছাত্ৰ ছাত্ৰীৰ সম্ভাৱনীয়তাৰ সহায়ক হ'ব পাৰে, শিশুৰ উন্নয়ন হ'ব পাৰে, বা আটাইকেইটা শুদ্ধ। শুদ্ধ উত্তৰ আমি দি দিছোঁ 1 নম্বৰ, সামাজিক প্ৰয়োজন হ'ব পাৰে ক। শিক্ষণৰ কোনটো পদ্ধতিত ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণৰ অধিক সুবিধা পায়, গৱেষণা পদ্ধতি, আগমন নিগমন পদ্ধতি, প্ৰশ্ন উত্তৰ পদ্ধতি বা বিশ্লেষণাত্মক পদ্ধতি? শুদ্ধ উত্তৰ আমি দি দিছোঁ প্ৰশ্ন উত্তৰ পদ্ধতি। পৰিকল্পনাৰ মূল্যায়ন আঁচনি কোনে প্ৰস্তুত কৰিছিল, শুদ্ধ মৰিচন, ব্লুম, স্পষ্ট নহয়, ৰিজনেল এডুকেশ্যন কলেজ মাইছৰ। শুদ্ধ উত্তৰটো আমি দি দিছোঁ খ, ব্লুম। অভিপ্ৰেৰণ মানে আভ্যন্তৰীণ হিংসা, আভ্যন্তৰীণ বেদনা, আভ্যন্তৰীণ আগ্ৰহ, আভ্যন্তৰীণ শিক্ষা। শুদ্ধ উত্তৰ আমি দি দিছোঁ গ, আভ্যন্তৰীণ আগ্ৰহ। শিক্ষণ প্ৰজেক্ট পদ্ধতিৰ লগত তলৰ কোনজন শিক্ষাবিদ জড়িত, জন ডি ডি, মেক্স ৰাফটি, বি এফ স্কিনাৰ, ডি ই এল টমডিক? শুদ্ধ উত্তৰ হৈছে ক, জন ডি ডি। ভাৰতত মাধ্যমিক শিক্ষা কিমান চনত গঠন হৈছিল, 1955 চনত, 1950 চনত, 1952-53 চনত, 1965 চনত? শুদ্ধ উত্তৰ গ। কোঠাৰী আয়োগৰ মতে প্ৰাথমিক স্কুলৰ প্ৰথম শ্ৰেণীত প্ৰৱেশৰ নিম্নতম বয়স কিমান, 5 বছৰ, 6 বছৰ, 7 বছৰ, 8 বছৰ? শুদ্ধ উত্তৰ হৈছে খ, 6 বছৰ। নতুন শিক্ষানীতি কিমান চনত সংসদত অনুমোদিত হৈছিল, 1965 চনত,
1990 চনত, 1986 চনত, 1969 চনত। শুদ্ধ উত্তৰ হৈছে গ, 1986 চনত। 12 নম্বৰ প্ৰশ্ন হৈছে ৰাষ্ট্ৰীয় শৈক্ষিক গৱেষণা প্ৰশিক্ষণ পৰিষদ কিমান চনত গঠন হৈছিল? 1961 চনত, 1968 চনত, 1957 চনত, 2003 চনত। শুদ্ধ উত্তৰ হৈছে ক, 1981 চনত। এজন শিক্ষকৰ প্ৰধান কাম কি? ল'ৰা ছোৱালীক শিকোৱা, ল'ৰা ছোৱালীৰ ভুলবোৰ আঙুলিয়াই দিয়া, এনেকুৱা পৰিস্থিতি সৃষ্টি কৰা যাতে ল'ৰা ছোৱালীয়ে ভুল নকৰে, তেওঁলোকে নিজকে শিকিবৰ বাবে ল'ৰা ছোৱালীক সহায় কৰা। শুদ্ধ উত্তৰ ঘ, নিজকে শিকিবৰ বাবে ল'ৰা ছোৱালীক সহায় কৰা। এজন শিক্ষকৰ 3টা প্ৰধান কাম হৈছে শিক্ষণ, নীতি, নিৰ্দেশনা, বা শিক্ষণ, চৰিত্ৰ, দমন, বা গ, নিৰ্দেশনা, দক্ষ অনুশীলন, নীতি, বা ঘ, নিৰ্দেশ, নিৰ্দেশনা, প্ৰশিক্ষণ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে ক, শিক্ষণ, নীতি আৰু নিৰ্দেশনা। 15 নম্বৰ প্ৰশ্ন, শ্ৰেণীৰ পৰীক্ষাৰ বাবে তুমি কি কি পদ্ধতি পচন্দ কৰিবা? বৰ্ণনামূলক প্ৰশ্ন, চমু প্ৰশ্ন, মৌখিক প্ৰশ্ন, ক আৰু খ দুয়োটাই। উত্তৰ হৈছে ক আৰু খ দুয়োটাই, অৰ্থাৎ বৰ্ণনামূলক প্ৰশ্ন আৰু চমু প্ৰশ্ন। অনুশীলনৰ প্ৰয়োজন হয় শিক্ষা মনত সজাবলৈ, শিক্ষা দীৰ্ঘস্থায়ী কৰিবলৈ, শিক্ষাৰ ক্ষমা কৰিব, শিক্ষাৰ পৰিৱৰ্তন কৰিবলৈ, ওপৰৰ এটা অংশ। শুদ্ধ উত্তৰ হৈছে ঘ, ওপৰৰ এটা অংশ। জেমছৰ মতে অভ্যাস হৈছে আচৰণৰ বিজ্ঞান, অনুশীলনৰ বিজ্ঞান, প্ৰকৃতিৰ সন্তান, প্ৰকৃতিৰ পৰিৱৰ্তন। উত্তৰ হৈছে প্ৰকৃতিৰ সন্তান। ৰুচুৰ মতে কৈশোৰকাল হৈছে জন্মৰ পৰা 5 বছৰলৈ, 5ৰ পৰা 12 বছৰলৈ, 12ৰ পৰা 15 বছৰলৈ, জন্মৰ পৰা 3 বছৰলৈ, 12ৰ পৰা 15 বছৰলৈ। তলৰ কোনটোৱে বৃদ্ধিক বুজায়? জৈৱিক আৰু দৈহিক পৰিৱৰ্তন, সামগ্ৰিক ৰূপত হোৱা পৰিৱৰ্তন, বৃদ্ধিৰ সামগ্ৰিক পৰিৱৰ্তন, বৃদ্ধি বিশিষ্ট অধ্যয়নৰ বিষয়ে। উত্তৰ হৈছে ক, জৈৱিক আৰু দৈহিক পৰিৱৰ্তন। 20 নম্বৰ প্ৰশ্নটো, আধুনিক শিক্ষা পদ্ধতিৰ এটা প্ৰধান কাম বিশেষত্ব হৈছে শিশুৰ সামাজিককৰণ, মানৱ প্ৰকৃতিৰ পৰিৱৰ্তে প্ৰকৃতিক গুৰুত্ব দিয়া, খেলা ধূলাৰ যোগেদি শিক্ষাদান, ল'ৰা ছোৱালীয়ে যিকোনো সময়ত যিকোনো শ্ৰেণীত যিকোনো বিষয় শিকিব পাৰে। শুদ্ধ উত্তৰ হৈছে ক, শিশুৰ সামাজিককৰণ। তো এইধৰণেৰে আমি এই 2 নম্বৰ ছিৰিজটোত তোমালোকৰ বাবে সম্পূৰ্ণ 100 প্ৰশ্ন লৈ আনিছোঁ। এই প্ৰশ্নবিলাকে আমি আশা কৰিম যে তোমালোকক আগন্তুক যিটো অসমত LP আৰু ME কাৰণে টেট পৰীক্ষা হ'ব, এই টেট পৰীক্ষাটোত তোমালোকৰ যথেষ্ট সহায় হ'ব। সম্পূৰ্ণ অসমীয়া ভাষাত তোমালোকক এই ব্লগটোত আমি সম্পূৰ্ণ ছাত্ৰ ছাত্ৰীক সহায় হ'ব পৰাকৈ এই প্ৰশ্নবিলাক উত্তৰসহ তোমালোকৰ বাবে লৈ আনিছোঁ, যাতে তোমালোক উপকৃত হ'বা। গতিকে এই ছিৰিজটো তোমালোকে ভালদৰে মনত ৰাখিবা আৰু আমি আশা কৰিম, আমাৰ অনুমান যে এই যিমানবিলাক ছিৰিজ তোমালোকৰ বাবে লৈ আনিছোঁ, এই ছিৰিজবিলাকৰ পৰাই আগন্তুক যিটো LP আৰু ME টেট পৰীক্ষা হ'ব, তাৰ পৰা অধিকাংশ প্ৰশ্ন অহাৰ সম্ভাৱনা আছে। গতিকে আজি সেই ভিডিঅ'টোৰ যোগেদি 2 নম্বৰ ছিৰিজটো তোমালোকলৈ লৈ আনিলোঁ। আকৌ পুনৰবাৰ কৈছোঁ, যদি এই চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰা আৰু কাষত দেখা ন'টিফিকেশ্যন বেলটো ক্লিক কৰা, যাতে মই পৰৱৰ্তী সময়ত যিমানবিলাক ছিৰিজ বা অন্যান্য ধৰণৰ এনেকুৱা মেটেৰিয়েলছ তোমালোকৰ বাবে লৈ আনিম, সেইবিলাক তোমালোক জাননী, তাৰ জাননী তোমালোকে তৎক্ষণাত লাভ কৰিব পাৰা আৰু যিমান পৰা সিমান বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰা, যাতে তেওঁলোকো এই বস্তুৰ দ্বাৰা লাভান্বিত হয়। আৰু কমেণ্ট বক্সত তোমালোকৰ যি কমেণ্ট, তোমালোকৰ যি কিবা যদি প্ৰয়োজনীয় আছে, কিবা যদি জানিবলগীয়া আছে, বা আন কোনো বিষয়ৰ ওপৰত যদি তোমালোকৰ সমল লাগে, তোমালোকে যদি কমেণ্ট বক্সত কমেণ্ট কৰি উল্লেখ কৰা, নিশ্চয় আমি সেই বিষয়বিলাকৰ ওপৰত আসাম ষ্টাডি চেণ্টাৰৰ তৰফৰ পৰা আমি লৈ আনিবলৈ চেষ্টা কৰিম। চাই থাকিব আমাৰ এই ইউটিউব চেনেল, লগতে ভিজিট কৰিব www.assamstudy.com। তো আজিলৈ ইমানতেই। পৰৱৰ্তী সময়ত আসাম টেট এক্সামিনেশ্যনৰ কাৰণে আমি যিটো ছিৰিজ 3টো অতি সোনকালে অহাকালিলৈ বা পৰহিলৈ ভিতৰত তোমালোকৰ বাবে আগবঢ়াই লৈ আনিম। ধন্যবাদ।